মোগল মানে মুছলমান নহয় মোগল মানে বদৰুদ্দিন আজমল মোগল মানে কৃষক নেতা অখিল গগৈ মোগল মানে ৰিপুণ বৰা আৰু গৌৰৱ গগৈ অসমত বন্ধ নহয় মাদ্ৰাছা এই মন্তব্য বিজেপি সংখ্যালঘু নেতা মমিনুল হাৱালৰ ৰাজ্যৰ সৰ্বত্ৰে চৰ্চিত দুটা শব্দ মোগল আৰু মাদ্ৰাছা সোণোৱাল নেতৃতাধীন বিজেপি চৰকাৰৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মাদ্ৰাছা বন্ধ হোৱাৰ কথা ঘোষণা কৰিছিল উক্ত ঘোষণাৰ বাবেই ৰাজ্যৰ বিভিন্ন মহলত এতিয়া ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে শেহতীয়াকৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসমত মোগলৰ আক্ৰমণ অব্যাহত আছে বুলি কৰা মন্তব্যক কংগ্ৰেছ এ আই ইউ ডি এফ আৰু একাংশ বামপন্থী দলে সাম্প্ৰদায়িক মেৰুকৰণৰ ৰহন সানি দুহেজাৰ একৈশত বাংলাদেশী মূলৰ মুছলমানৰ ভোট যোগাবৰ এক কোটিলষ ষড়যন্ত্ৰ বুলি কংগ্ৰেছ এ আই ইউ ডি এফক কটাক্ষ কৰে সংখ্যালঘু উন্নয়ন বোৰ্ডৰ অধ্যক্ষ তথা বিজেপি সংখ্যালঘু নেতা মমিনুল আৱালে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই অসমত বৰ্তমানেও মোগলৰ আক্ৰমণ অব্যাহত আছে বুলি দিয়া এটা বক্তব্যক লৈ কংগ্ৰেছ এ আই ডি এফ আৰু বামপন্থীৰ ৰাজনৈতিক শক্তিৰ লগতে কেতবোৰ ব্যক্তি বিশেষে এই বিষয়টোক এক ধৰ্মীয় ৰহন সানিবলৈ চেষ্টা কৰিছে এক সংবাদমেলযোগে বিজেপি সংখ্যালঘু নেতা মমিনুল আৱালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসমত মোগল আক্ৰমণ সন্দৰ্ভত কৰা মন্তব্যৰ ওপৰত ভিত্তি কৰি কাক মোগল ক'ব বিচাৰিছে তাৰ ওপৰতো নিস্তিতি সদৰি কৰে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যি মোগল শব্দ প্ৰকৃতিৰূপত যিটো মোগল শব্দৰ ব্যৱহাৰ কৰিছে নিশ্চিতভাৱে সেই শব্দটোৰ যোগেদি এই যিসকল লোকে স্বাধীনত্বৰ কালৰ পৰা যি আগ্ৰাসন চলিছিল তাত ৰাজনৈতিকভাৱে পেষ্টপোষকতা কৰা কংগ্ৰেছ দল আৰু কংগ্ৰেছৰ নেতাসকলো আজি আচলতে মোগলৰে বংশধৰ উক্ত সংবাদমেলত ৰাজ্য চৰকাৰে মাদ্ৰাছা সন্দৰ্ভত লোৱা সিদ্ধান্ত বুলি অভিহিত কৰি এই সংখ্যালঘু ইছলাম ধৰ্মীসকলৰ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত অধিক লাভাম্বিত হ'ব বুলি ব্যক্ত কৰে বিজেপিৰ সংখ্যালঘু নেতা মমিনুল আৱালে আজিতো মাদ্ৰাছা আমি মাদ্ৰাছা বুলি ক'লে যি বুজো তেনেকুৱা মাদ্ৰাছা বন্ধ কৰাৰ বাবে চৰকাৰে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই ৰাইজৰ বিভিন্ন ব্যক্তিৰ উদ্যোগত অসমৰ বিভিন্ন গাঁৱত চুকে কোনে বিভিন্ন ধৰণে আছে আজি মেলামাটিত যেনেকৈ মাদ্ৰাছা আছে বাছকান্দিটো আছে ঠিক সেইদৰে নামনি অসমৰো বিভিন্ন জিলাবিলাকত এই মাদ্ৰাছাবিলাক আছে সেই মাদ্ৰাছাবিলাক বন্ধ কৰাৰ কথা চৰকাৰে কোৱা নাই মাদ্ৰাছা নাম থকা যিবিলাক স্কুল বন্ধৰ সিদ্ধান্ত লৈছে সেই সিদ্ধান্ত নিশ্চিতভাৱে এক বাস্তৱিক সিদ্ধান্ত আৰু এই সিদ্ধান্তৰ দ্বাৰা আমাৰ শিক্ষা ব্যৱস্থাটোত এক পৰিৱৰ্তন আহিব যি পৰিৱৰ্তনৰ যোগেদি এই সংখ্যালঘু ইছলাম ধৰ্মীসকলৰ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত অধিক লাভান্বিত হ'ব উল্লেখ বিজেপি নেতৃতাধীন সোণোৱাল চৰকাৰখন এতিয়া সাম্প্ৰদায়িক ৰাজনীতিৰ বৰ ভেটিস্বৰূপ তেনেস্থলত সংখ্যালঘু উন্নয়ন বোৰ্ডৰ অধ্যক্ষ তথা বিজেপি সংখ্যালঘু নেতা মমিনুল আৱালৰ এই সংবাদমেলৰ যুক্তিযুক্ততা কিমান এয়া আগন্তুক দিনবোৰত হ'ব লক্ষণীয় নিউজ ডেস্ক ৰিপৰ্টাৰ নিউজ